সংযুক্ত শিশু বিকাশ আঁচনিয়ে প্ৰস্তাৱ কৰা আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা সম্বন্ধীয় ভালেবোৰ নীতি নিৰ্দেশনা আমি আমাৰ আলোচনাত ইতিমধ্যে ব্যক্ত কৰিছোঁ আজি এই পৰ্যায়ত বিকাশ আৰু বয়স অনুপাতে গ্ৰহণ কৰা কাৰ্যাৱলীসমূহৰ বিষয়ে আলোচনা কৰিম এটা শিশুৰ বয়স আৰু বৃদ্ধি অনুসাৰে বিভিন্ন পৃথক কাৰ্যব্যৱস্থা গ্ৰহণ কৰাটো প্ৰয়োজন হৈ পৰে এয়া শিশুগৰাকীৰ বিকাশৰ বাবে অত্যন্ত প্ৰয়োজনীয় এনে ব্যৱস্থা কিয় প্ৰয়োজন এটা নিৰ্দিষ্ট বয়সত এগৰাকী শিশুৱে কোনবোৰ সংজ্ঞানাত্মক শাৰীৰিক অথবা আৱেগিক দিশৰ প্ৰতি আকৰ্ষিত হয় আৰু কোনবোৰ বিষয়ৰ সচেতন প্ৰয়োগৰ জৰিয়তে সিহঁতৰ বৃদ্ধি আৰু বিকাশ নিশ্চিত কৰিব পাৰি তাক জনাৰ বাবে এনে ব্যৱস্থা শিশু বিকাশ আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে সংযুক্ত শিশু বিকাশ আঁচনিয়ে আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা কাৰ্যক্ৰমত প্ৰয়োগ কৰিবলৈ চাৰিটা ভাগত এনে কাৰ্যসূচীবোৰ বিভাজিত কৰিছে এইবোৰ হ'ল তিনিবছৰ তলৰ শিশুৰ বাবে তিনিৰ পৰা চাৰি বছৰ বয়সৰ শিশুৰ বাবে চাৰিৰ পৰা পাঁচ বছৰ বয়সৰ শিশুৰ বাবে আৰু পাঁচৰ পৰা ছয় বছৰ বয়সৰ শিশুৰ বাবে এনে বিধবিধ বয়সৰ শিশুৰ বিকাশ অনুযায়ী আৰু তাহাঁতৰ বয়স অনুযায়ী বিভিন্ন ধৰণৰ পৃথক আৰু পৰিকল্পিত কাৰ্যসূচী ইয়াত প্ৰস্তুত কৰা হৈছে আৰু ইয়াৰ জৰিয়তে শিশুৰ বিকাশ সম্ভৱপৰ কৰি তুলিবলৈ চেষ্টা কৰা হৈছে প্ৰথমে আমি তিনিবছৰ বয়সলৈ শিশুসকলৰ বাবে প্ৰস্তাৱ কৰা কাৰ্যসূচীবোৰ চাওঁ আহক এই বয়সত বিশেষকৈ স্বাস্থ্য পুষ্টি মনোসামাজিক উদ্দীপনা প্ৰদান অৰ্থাৎ শিশুৰ মনোজগত আৰু সামাজিক জগতক বিকশিত কৰিবলৈ বিভিন্ন কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে পৰামৰ্শ দিয়া হৈছে ইয়াৰোপৰি মুক্ত খেলা ধূলাৰ পৰিৱেশ বয়স্ক ব্যক্তিসকলৰ সৈতে সুস্থ যোগাযোগ মাতৃ আৰু শিশুৰ সুৰক্ষা কাৰ্ড য'ত বিকাশৰ বিভিন্ন দিশবোৰ লিপিবদ্ধ হৈ থাকিব এনে কাৰ্যব্যৱস্থাসমূহ এই বয়সৰ শিশুসকলৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰা হৈছে তিনিৰ পৰা চাৰি বছৰ শিশুৰ ক্ষেত্ৰত গ্ৰহণ কৰা কাৰ্যাৱলীসমূহ হৈছে পৰিকল্পিত খেলা ধূলা য'ত দুই বা তিনি ঘণ্টা সময় শিশুহঁতে বাধাহীনভাৱে খেলিব মুক্ত যোগাযোগ ৰক্ষাৰ লগতে কিছু পৰিমাণে সুনিৰ্দেশিত যোগাযোগ কৌশল গ্ৰহণেৰে শিশুৰ আন্তঃযোগাযোগ ক্ষমতা বৃদ্ধি কৰিব সাধু কোৱা কল্পনাশ্ৰয়ী খেলা ধূলা সক্ৰিয় আৰু অংশগ্ৰহণকাৰী শিকন পৰিৱেশ গঢ়ি তোলা দলীয় কামবোৰত শিশুহঁতৰ মাজত ভাল লগাৰ মনোভাৱ সৃষ্টি কৰা আদি এই বয়সৰ শিশুসকলৰ ক্ষেত্ৰত নিৰ্ধাৰিত কাৰ্যসূচী হিচাপে অন্তৰ্ভুক্ত হৈছে চাৰিৰ পৰা পাঁচ বছৰ বয়সৰ শিশুসকলে ক্ৰমে বয়স্কসকলৰ দ্বাৰা নিয়ন্ত্ৰিত আৰু সুনিৰ্দেশিত খেলা ধূলা কৰিব পঠন আৰু লিখন অভ্যাস গঢ়ি তুলিব শিশুৰ সঞ্চালন বিকাশৰ বাবে নানা প্ৰচেষ্টা আগবঢ়াব শিশুৰ সৃষ্টিশীলতা আৰু সৌন্দৰ্য সন্ধানী সংবেদনৰ বিকাশৰ বাবে বিভিন্ন কামত অংশগ্ৰহণ কৰিবৰ কাৰণে সুবিধা সৃষ্টি কৰিব আনহাতে পাছৰ পৰা ছয় বছৰ বয়সৰ শিশুসকলে বাক্য পঠন বা ইয়াৰ সম্পূৰ্ণকৰণ দৃশ্যগত মাধ্যমত সংবেদন গ্ৰহণ বা পাৰ্থক্য নিৰূপণ বা পাৰ্থক্য নিৰূপণৰ ক্ষমতা আহৰণ আদিৰ জ্ঞান লাভ কৰিব ইয়াৰোপৰি সংখ্যা শূন্যৰ ধাৰণা ঠাই পঠন লিখন প্ৰাথমিক সাক্ষৰতা ৰঙৰ ব্যৱহাৰ চিনাক্তকৰণ বিভিন্ন বস্তু বা সামগ্ৰীৰ তুলনা চিনাক্তকৰণ আদি বিবিধ বিষয়ৰ শৈক্ষিক জ্ঞান আহৰণৰ ভিন্ন কাৰ্যসূচীত ভাগ ল'ব মুঠতে সংযুক্ত শিশু বিকাশ আঁচনিয়ে এনেধৰণে শিশুৰ যতন আৰু শিক্ষাৰ দিশত গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়াইছিল ইয়াৰ জৰিয়তে সামাজিক সক্ৰিয়তা সমাজৰ অংশগ্ৰহণ মতামত সংগ্ৰহ আৰু অভিভাৱকৰ গুৰুত্বপূৰ্ণ ভূমিকাক শিশুৰ বৃদ্ধি আৰু বিকাশত প্ৰয়োগ কৰিবলৈ চেষ্টা কৰিছিল এই ক্ষেত্ৰত অংগনবাদী কৰ্মীসমূহ সুপ্ৰশিক্ষিত হোৱাটো অতিকৈ প্ৰয়োজন তেওঁলোকৰ গুণগত মানৰ জৰিয়তেহে শিশুৰ সৰ্বাংগীন বিকাশ সম্ভৱপৰ হৈ উঠিব আমি এইধৰণে ক'ব পাৰোঁ যে শিশুৰ আগতীয়া যতন আৰু শিক্ষাৰ ক্ষেত্ৰত সুপ্ৰশিক্ষিত এদল অংগনবাদী কৰ্মী বা প্ৰশিক্ষিত শিক্ষক শিক্ষয়িত্ৰী এজাকৰ অতি প্ৰয়োজন যিয়ে পৰিকল্পিতভাৱে শিশুসকলৰ বিকাশ শিক্ষা স্বাস্থ্য আৰু সমৃদ্ধিৰ ক্ষেত্ৰত অহোপুৰুষাৰ্থ কৰিব এনে প্ৰচেষ্টাৰ জৰিয়তেহে এটি শিশুৰ সৰ্বাংগীন বিকাশ সম্ভৱপৰ হৈ উঠে আমি আজিৰ পাঠ এইখিনিতেই সামৰিছোঁ ধন্যবাদ